কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা, আবৃত্তি কস্তুৰী ৰাজখোৱা। সাগৰ দেখিছা, সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰিবি মালা আছে দূৰি দিগন্ত ব্যাপী। মোৰি অন্তৰে খনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ ঢৌ, তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছা ৰামধেনু বাৰিষাৰ ডাৱৰত, পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত, ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়াহীন প্ৰিয়া, তুমি জানা মাথো তুমি তুমি, মই তুমিতো নাজানা হয়। কিয় বাৰু কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা, মিলনৰ কাৰে সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি, হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিবাৰ পখালো চৰণ কিয়। তুমি নুবুজিবা সখী কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱী বিষৰ জোৱাবি বিজয়াৰ বিফল সন্ধ্যাৰ। সন্ধিয়া আহিছে নামি ঠখেৰা নেলাগে জ্বলাব চাকি, দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ